Tejaswita mitruk loi Debabrata Saikia protikriya ei mitru apora tadanta korok sarkare ei montobyo korise Debabrata Saikia eke homoyote Majulit saistho hewak loi khoroboy porise Debabrata Saikia totthyo onukori Majulit 5 khon ICU jukto bisona ase 5 khon ventilator hobita thoka bisona ase aru 25 khon oxygen jukto bisona ase bidhanobhat dia ei totthyo misa neki kagoje potro he ase neki Majulit saistho haya ei prashno Debabrata Saikia Tejaswita Baruahৰ মৃত্যুৰ পিছতে Debabrata Saikiaই প্ৰশ্ন কৰিছে মাজুলীত পাঁচখন আইচিইউ যুক্ত বিছনা আছে 25 খন অক্সিজেন যুক্ত বিছনা আছে গতিকে কাগজে পত্ৰহে এ সেৱা আছে নেকি প্ৰকৃততে এয়া মিছা নেকি এনেদৰে প্ৰশ্ন উত্থাপন কৰিছে Debabrata Saikiaই Tejaswita মৃত্যুৰ পিছতে এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে Debabrata Saikiaই বুধবাৰে সন্ধিয়া শোণিতপুৰৰ মিছামাৰীৰ জিয়া গাভৰুৰ গাভৰুনৈত সন্ধান নিহ পৰিছে অৱসৰপ্ৰাপ্ত শিক্ষক লক্ষীৰাম কোচৰ মৃতদেহ বৃহস্পতিবাৰে দিনৰ ভাগতে উদ্ধাৰ কৰা হয় জানিব পৰা মতে লক্ষীৰাম কোচে গাভৰুনৈ পাৰ হৈ গৰু আনিবলৈ গৈছিল আৰু উভতি অহাৰ সময়তে হঠাৎ নৈ বাহনী পানীয়ে উঠাই লৈ গৈছিল লক্ষীৰাম কোচক তেওঁৰ সৈতে আন দুজন লোক আছিল কিন্তু তেওঁলোকে নিজে পাৰত উভতি আহিবলৈ সক্ষম হয় যদিও লক্ষীৰাম কোচক প্ৰবল হতে উঠাই লৈ যায় আজি পুৱাৰে পৰা গাভৰুনৈত এছডিআৰএফে উদ্ধাৰ অভিযান চলাই যদিও এজন মাছ মৰিয়াই পালিত লক্ষীৰামৰ মৃতদেহ প্ৰত্যক্ষ কৰে পিছত ঘটনাস্থলে স্থানীয় ৰাইজ আৰু আৰক্ষীয়ে উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে আছিলো তিনিজন আহি আছো পাৰ হ'ব তেতিয়া আমি দুজন পাৰ হ'লো মানে সি পাৰ হ'ব নোৱাৰিলে সাঁতুৰিব নাজানিলে নাজানাতে তেওঁক মানে পানীয়ে লৈ গ'ল গৰানিব গৈছিলোঁ আমি পাৰ হওঁতে সাতটামান বাজিলে ৰাতি ইমান ৰাতি মানে আকৌ নদী পানী ৰখি আছোঁ কমিব বুলি উটুৱাই লৈ গ'ল লক্ষী মাষ্টৰ ঘূৰি আহিম খবৰৰ মাজলৈ